অংকিতা চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এয়া লৈছোঁ মই মগু দালি আৰু ৰহৰ দালি, এয়া বুটৰ দালি আৰু লোবিয়া, আৰু এয়া লৈছোঁ ৰাজমাহ আৰু মচুৰ দালি, আৰু এয়া লৈছোঁ মই দুবাটি জহা চাউল, আৰু এয়া লৈছোঁ কাজু আৰু লগতে দিছোঁ এয়া আলমণ্ড। এই গোটেইখিনি মই এতিয়া ভালকৈ ধুই ল'ম। এনেদৰে মই পানীৰে ভালকৈ মোহাৰি ধুই লৈছোঁ। আকৌ এবাৰ এনেদৰে ধুই ল'ম। আৰু এতিয়া আকৌ পানীখিনি মই পেলাই লৈছোঁ। আকৌ এবাৰ এনেকৈ তিনিবাৰ ধুই লৈছোঁ মই। আৰু এতিয়া মোৰ ধোৱা প্ৰায় হৈ গৈছে। এনেকৈ গামোচাখন পাৰি লৈছোঁ আৰু দাইলখিনি মই ইয়াত এনেদৰে দি লৈছোঁ। আৰু এনেদৰে হাতেৰে বহলাই মেলি দিছোঁ। আৰু এইখিনি মই 15 মিনিটমান সময় মই ফেনত শুকাবলৈ দিছোঁ। এইখিনি ইয়াত শুকাইছে। আৰু এনেকৈ কেৰাহী এখন পাতি লৈছোঁ। লৈ পেলাই মই ইয়াতে দালিখিনি ইয়াতে দি দিছোঁ। এই গোটেইখিনি মই ইয়াতে এনেদৰে দি লৈছোঁ। আৰু হেতা পাতেৰে এতিয়া এনেকৈ লৰাই লৰাই ভাজি থাকিম। আৰু গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ৰাখিছোঁ। এনেকৈ সঘনাই এইখিনি লৰাই থাকিব লাগিব। আৰু এনেদৰে মই এয়া হাতেদি এতিয়া ভাঙি চাইছোঁ। এয়া যিখিনি চাউল ভাঙা খাইছে আৰু এইখিনি এতিয়া প্ৰায় ভজা হৈ গৈছে। আৰু এইখিনি মই এতিয়া ইয়াত নমাই লৈছোঁ ঠাণ্ডা কৰিবৰ কাৰণে। আৰু এতিয়া ঠাণ্ডা হৈ গৈছে। এতিয়া মই মিক্সিত এইখিনি মই এতিয়া ভালকৈ পিচি ল'ম। আৰু এয়া মই বনাই আছোঁ বেবী চেৰেলেক্স, ঘৰতে বনোৱা। আৰু এতিয়া মই এতিয়া মিক্সিত ভালকৈ এইখিনি পিচি গুড়া কৰি লৈছোঁ। যিসকলৰ বেবীয়ে গোটা খাব নোৱাৰে তেওঁলোকে চালনী এখনে চালি ল'ব পাৰে। মই ইয়াতে চালি লোৱা নাই, এনেকৈ ৰাখিছোঁ, মিহিকৈ পিচি লৈছোঁ। আৰু এতিয়া মই গোটেইখিনি ইয়াতে বাকি দিছোঁ। আৰু আজিৰ ৰেচিপিটো যদি চাই ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া মই এইখিনি পিচা হৈ গৈছে। আৰু এই জলপানটো চেৰেলেক্স কেনেকৈ বনায় মই এইখিনি আপোনালোকক এতিয়া বনাই দেখাইছোঁ। মই এতিয়া কেৰাহীখন পাতি লৈছোঁ আৰু ইয়াতে দিছোঁ মই এতিয়া গাখীৰ। আৰু এতিয়া মই দিম ঘৰতে বনোৱা চেৰেলেক্স দিম এতিয়া 2 চামুচ। এতিয়া মই 2 চামুচ চেৰেলেক্স ইয়াতে দি লৈছোঁ গাখীৰত। আৰু এইখিনি সঘনাই হেতা পাতেৰে এনেদৰে লৰাই ল'ম। আৰু ইয়াত দেখিছেনে গোটা বান্ধি আছে, গোটাখিনিও মই এনেদৰে হেতাৰে লৰাই ভাঙি লৈছোঁ। আৰু মিঠাৰ কাৰণে মই ইয়াতে ব্যৱহাৰ কৰিম এতিয়া মিচিৰি। গাখীৰৰ পৰিমাণ কমি গৈছিলে, মই আকৌ অকণ দি লৈছোঁ। আৰু এতিয়া মই মিঠাৰ কাৰণে ব্যৱহাৰ কৰিম ইয়াতে মিচিৰি দিম। আৰু আপোনালোকে মন কৰিলে চেনিও দিব পাৰে। মই ইয়াতে মিচিৰি দিছোঁ। আৰু এইখিনি এতিয়া মিচিৰিখিনি গলি যোৱাৰ পিছতে আমাৰ চেৰেলেক্স এতিয়া ৰেডি হৈ গৈছে। আৰু আজিৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ